বৃহস্পতিবাৰ দুপৰীয়া 12 বজাত হিঙ্গিবাৰীত অঙ্গনবাদী কৰ্মী আৰু সহায়িকাসকলে তীব্র প্ৰতিবাদ সাব্যস্ত কৰে। লাওখোৱা সংহত শিশু উন্নয়ন প্ৰকল্পৰ কাৰ্যালয়ৰ সন্মুখত অঙ্গনবাদী কৰ্মী আৰু সহায়িকাসকলৰ তীব্র প্ৰতিবাদ। এই কৰ্মীসকলে কৰ্মী আৰু সহায়িকাসকলে চৰকাৰে দিয়া প্ৰতিশ্ৰুতি মতে কৰ্মী আৰু সহায়িকাৰ মাননী বৃদ্ধি, অৱসৰপ্ৰাপ্ত কৰ্মী সহায়িকাৰ এককালীন দন 20 অক্টোবৰৰ ভিতৰত আদায় দিয়া, গ্ৰেচুৱেটি আদায় দিয়া, কৰ্মী সহায়িকাক নিয়মীয়া কৰ্মচাৰী হিচাপে স্বীকৃতি প্ৰদান কৰাৰ লগতে উপযুক্ত কৰ্মীসকলক প্ৰমোচন দিয়াৰ দাবীত প্ৰতিবাদ সাব্যস্ত কৰে। যেহেতু আজি আপোনালোকে অঙ্গনবাদী কাৰ্যালয়ত আপোনালোকে আজি প্ৰতিবাদ কৰিবলগীয়া হৈছে, কিহৰ কাৰণে কৰিছে আপোনালোকে? আজি আমাৰ যিহেতু আমাৰ 3 অক্টোবৰৰ পৰা 31 অক্টোবৰলৈ আমাৰ ধৰ্ণা চলি আছে, আমি বিশেষ গম নাপাওঁ আমাৰ লাওখোৱা ICDS প্ৰজেক্টৰ পৰা। আজি আমি সকলো দলে বলে ওলাই আহিছোঁ কাৰণ আমাৰ মাননী সলনি আমাৰ মজুৰি লাগে। আমাক যিখিনি মাননী আমাৰ চৰকাৰে দি আছে সেইখিনি মাননী আমি কোনো কামত খটাব নোৱাৰোঁ, কাৰণ আমাৰ স্কুলীয়া ল'ৰা ছোৱালী আছে, আমাৰ ঘৰ সংসাৰ আছে। আমি ৰাতিপুৱা 7:30 বজাৰ পৰা আমি 11:30 আমি সদায় কেন্দ্ৰত উপস্থিত থাকিব লাগে। চাৰে 12টালৈকে আগত আছিল, এতিয়া আমাক 7:30 বজাৰ পৰা আমাৰ 11:30লৈকে কেন্দ্ৰত উপস্থিত থাকিব লাগে। যিহেতু আমি সকলোখিনি কাম আমি কৰি যাওঁ, 12টা বজাৰ পাছত আমি হোম ভিজিট কৰিব লাগে, ঘৰে ঘৰে যাব লাগে, গৈ পেলাই তেওঁলোকৰ যিখিনি আমাৰ 6 মাহৰ পৰা 2 বছৰৰ বাচ্চা আছে আমি সেইখিনি ওজন কৰিব লাগে, হোম ভিজিটত ভৰাব লাগে, সকলোখিনি কাম কৰি যাওঁ আমি। কিন্তু কৰিলে কি হ'ব, আমাৰ যিখিনি মাননী দিছে সেইখিনি মাননী আমি কোলাব নোৱাৰোঁ, কাৰণ আমাক মাননী সলনি এতিয়া আমাক মজুৰি লাগে। এইখিনি দাবী লৈ আমি আমাক কৰ্মী সহায়িকা পদোন্নতি লাগে, পদোন্নতি দিলে আমি আৰু ভাল পাম, আৰু কাৰণ চৰকাৰী স্বীকৃতি পাব লাগে। এইখিনিকে কৈ মই কৈছোঁ আৰু যিখিনি পাৰিছোঁ।